इतिहास में पहली बार जिसको मौत और हार का डर ना हो, जीत उसकी मुकद्दर में तय होती है। ये कहानी है एक ऐसे वीर पराक्रमी योद्धा की जिसने ना सिर्फ पूर्वोत्तर की रक्षा की बल्कि मुगलों के गुरूर को भी कुचल डाला। द लेजेंड ऑफ लाचित बोरफुकन। भारत का वो हिस्सा जहां सूरज सबसे पहले दस्तक देता है, पूर्वोत्तर 17वीं सदी, जब पूर्वोत्तर की राजधानी हुआ करता था रोंगपुर शिवसागर। मुगल सल्तनत की पैरवी करते हुए मीर जुमला ने राजा शैद भक्त सिन्हा को परास्त किया, जिसके पश्चात उनकी अकाल मृत्यु हो गई। समय के गति चक्र के साथ अहोम राज्य के राज सिंहासन पर स्वर्गदेव यानी राजा चक्रध्वज सिन्हा विराजमान हुए, जिन्होंने अपने राज्य के प्रधानमंत्री अर्जुन बोढ़ा गुहाई, जो कि बेहद चतुर, हर काम में निपुण और एक कूटनीतिज्ञ थे, के साथ मिलकर नए दुर्गों का निर्माण किया। अपनी सेना को संगठित कर उसे और मजबूत बनाने के लिए उन्होंने एक वीर योद्धा लासित बोरफुकन को अपनी सेना का प्रधान सेनापति नियुक्त किया। जो कि ऊपरी असम के पहले बोरबरुआ मोमाई तामुली बोरबरुआ के बेटे थे। लासित हर तरह के युद्ध कौशल में सामर्थ्य रखते थे। सेनापति नियुक्त करते वक्त राजा चक्रध्वज सिन्हा ने लासित को एक सोने से निर्मित हैंगडांग यानी तलवार उपहार स्वरूप दी। चक्रध्वज सिन्हा ने धीरे धीरे आसपास के सभी राज्यों से मित्रता के संबंध बनाने शुरू कर दिए और मुगलों के साथ की गई संधियों को तोड़ना शुरू कर दिया। ये सुनकर मुगलों के फौजदार फिरोज खान ने इस विषय को गंभीरता से लेते हुए राजा चक्रध्वज सिन्हा पर दबाव बनाना शुरू किया और चेतावनी दी कि अगर तुमने हमारे साथ की गई संधियों को ठुकराने की कोशिश की तो इसका परिणाम बहुत ही भयानक होगा। उधर इन बातों की परवाह किए बगैर प्रधानमंत्री अर्जुन बोड़ाघवाई और प्रधान सेनापति लासित बोरफुकन ने मिलकर पहले छोटी छोटी जगहों पर और फिर अगस्त 1667 को गुवाहाटी पर भी फतह हासिल कर, जिसके तहत मुगलों को पीछे हटने पर मजबूर होना पड़ा। और तब राजा चक्रध्वज सिन्हा ने कहा था, अब मैं सुकून से दो मुट्ठी चावल खा पाऊंगा। Oh,
1228 চনত বৰ অসমৰ বৰভেটি গঢ়োতা স্বৰ্গদেউ চুকাফাৰ পৰা আৰম্ভ কৰি 1826 চনলৈকে সৰ্বমুঠ 42 স্বৰ্গদেৱে অসমত ৰাজত্ব কৰিছিল। এই প্ৰায় 100 বছৰ কাল ধৰি নিজৰ সাৰ্বভৌমত্ব বজাই ৰাখি উত্তৰ পূব ভাৰতত মোগলৰ শাসন বিস্তাৰ কৰাত বাধা দিছিল। অসমৰ বহু সাহসী যোদ্ধাই সুপৰিকল্পিত যুঁজ আৰু প্ৰবল শক্তিৰে অসমক স্বাধীন কৰি স্বৰ্গদেউসকলৰ শিৰ উচ্চ কৰি ৰাখিছিল। সেইসকলৰ ভিতৰত অন্যতম আছিল অসম বুৰঞ্জীক সোণসেৰীয়া কৰি ৰখা এটি জাকত চিলিকা নাম লাচিত বৰফুকন। কেইবাশ বছৰ আগতে অজেয় পৰাক্ৰমী প্ৰতিভাৰে জাতিষ্কাৰ, আহোম ৰাজত্বকালৰ অক্লান্ত বীৰ, অসমীয়া জাতিৰ সৰ্বশ্ৰেষ্ঠ মহানায়ক লাচিত বৰফুকন। লাচিত বৰফুকনে তেখেতৰ বীৰত্ব, দেশপ্ৰেম, কৰ্তব্য নিষ্ঠাৰে নিজৰ নাম সোণালী আখৰেৰে খোদিত কৰিলে ইতিহাসৰ পাতত। 1662 চন মোগল সম্ৰাট ঔৰংগজেৱৰ সেনাপতি মীৰ জুমলাই অসমৰ স্বৰ্গদেউ জয়ধ্বজ সিংহক যুদ্ধত পৰাস্ত কৰি অসম ৰাজ্যক মোগলৰ পৰাধীন কৰিলে। মোগলৰ লগত হোৱা সন্ধিমতে স্বৰ্গদেউৰ নিজৰ জীয়েক ৰমণী গাভৰু চাকৰ বাকৰ আ অলংকাৰ 90টা হাতী আৰু 3,00,000 টকা দিব লগা হৈছিল। 1663 চন জয়ধ্বজ সিংহৰ মৃত্যুৰ পাছতে অসমৰ ৰাজখাতুলাত বহিল স্বৰ্গদেউ চক্ৰধ্বজ সিংহ। তেওঁ আছিল স্বাধীন চিতিয়া আৰু আত্মসন্মান বোধ থকা পুৰুষ। তেওঁ ৰাজখাতুলাত বহিয়েই মোগলৰ লগত কৰা সন্ধি মানি ল'বলৈ অমান্তি হ'ল। আনৰ অধীন হৈ জীয়াই থকাতকৈ মৃত্যুৱে শ্ৰেয় বুলি ভাবি মোগলৰ বিৰুদ্ধাচৰণ কৰিলে। বুঢ়াগোহাঁই ডাঙৰীয়া, স্বৰ্গদেউ, ঘিলাধাৰী ঘাটৰ চুক্তি কৰি যি মোগলে অসমক দাসত্বৰ শিকলিৰে বান্ধিলে, অসমী মাতৃক অপমান কৰিলে, আহোমৰ ইতিহাসত কলংক সানিলে, তাৰ পুতক লোৱাৰ সময় এতিয়া আহি পৰিছে। হয় স্বৰ্গদেউ, মাতৃভূমি কাৰোৰে ওচৰত অপমানিত হবলৈ আমি কদাপি নিদিওঁ। ককাইদেউৰ অন্তিম শয়নৰ বেলিকাত মই ককাইদেউৰ ভৰি চুই শপত খাইছো, মোগলক অসমৰ চাৰি সীমাৰ পৰা খেদি নপঠাও মানে মই ক্ষান্ত নহওঁ। সেই চুক্তি, সেই দাসত্বৰ শিকলি মই চিৰদিনৰ বাবে দলিয়াই পেলাম। এই চুক্তিয়ে অসমলৈ বিপদ আনিলে। স্বৰ্গদেউ, দুৰ্বিপাকত পৰিহে এই চুক্তি কৰা হৈছিল, তাৰ বাবে কোনো দোষ নাই। স্বৰ্গদেউ ঈশ্বৰ প্ৰণাম গ্ৰহণ কৰিব। কিবা বাৰ্তা আনিছে নেকি? হয় ৰাজমন্ত্ৰী ডাঙৰীয়া, অনুমতি পালে ব্যক্ত কৰিব পাৰোঁ। কোৱা, অনুমতি দিছোঁ। স্বৰ্গদেউ ঈশ্বৰ, মোগলৰ কটকী ৰাজদুৱাৰত অপেক্ষাৰত। মোগল সম্ৰাটে স্বৰ্গদেউলৈ এই উপহাৰ আৰু পত্ৰ প্ৰেৰণ কৰিছে। দিয়া। কি হ'ল স্বৰ্গদেউ? পঢ়ক, এই পত্ৰখনে মোগলে অসম স্বৰ্গদেউক ডাক বনাব খুজিছে। তেওঁ মোলৈ শিৰপাও উপহাৰ দিয়ে। যা, এই শিৰপাও মোগলৰ কটকীৰ আগত ফালি চিৰি ধুনাধুন কৰি ভৰিৰে মোহাৰি মোৰ আদেশ জনাই কবি যে অসমৰ ৰজাই বিদেশী উপহাৰ গ্ৰহণ নকৰে। আৰু ইয়াকো কবি যে স্বৰ্গদেউ চক্ৰধ্বজ সিংহই ঘিলাধাৰী ঘাটৰ চুক্তিৰ পত্ৰ লুইতৰ বুকুত উদুৱাই দিছে। যা, মোগলৰ কটকীক ৰাজদুৱাৰৰ পৰা বিদায় দে। স্বৰ্গদেউৰ আদেশ হিৰোধাৰ্য। স্বৰ্গদেৱে তেন্তে যুঁজকে ধিয়াইছে। বুঢ়াগোহাঁই ডাঙৰীয়া, পৰাধীনতাতকৈ মৃত্যুৱে শ্ৰেয়। মোগলৰ দাসত্ব দলিয়াই পেলাবলৈ মই দৃঢ় সংকল্প লৈছো। কিন্তু স্বৰ্গদেউ, কোনো কিন্তু নাই। মোৰ আদেশ ৰাজ্যত শুনাই দিয়া, অচিৰেই ৰণসিঙা বাজিব। যুঁজৰ আহিলা অস্ত্ৰ শস্ত্ৰ সাজু কৰি সকলো সষ্টম হবৰ হ'ল। মোৰ বোধেৰে স্বৰ্গদেউ, সদ্যহতে আমি মোগলৰ সৈতে মিতিৰালি কৰাহে উচিত। তাৰ মানে অসমৰ ৰজাই হাতাম পুৰুষীয়া ৰাজ সাজ পাৰ হুলুকাই দিল্লীৰ মোগলে পঠোৱা হিৰপাও পিন্ধি সিহঁতৰ গোলামী কৰিব লাগে। স্বৰ্গদেৱে ভুল নুবুজিব। মোগলৰ সৈন্যৰ তুলনাত আমাৰ যুদ্ধৰ আহিলা পাতি প্ৰস্তুত কৰা পৰ্যন্ত
যুঁজাৰুসকলক সাজু কৰি লোৱালৈকে মোগলৰ লগত মিছা মিতিৰালি কৰি ৰাখি চেক বুজি উচিত প্ৰত্যুত্তৰ দিয়াটোহে বুদ্ধিমত্তা হ'ব বুলি মই ভাবোঁ। ময়ো তাকে ভাবোঁ। আপোনালোকে সজ পৰামৰ্শই দিছে, কিন্তু এতিয়া জোৰ পৰি হাত পালেহি। মোগলৰ অপমান আৰু সহ্য নকৰোঁ। গুৱাহাটীৰ বাবে এজন সুনিপুণ সাহসী সেনাপতি নিৰ্বাচন কৰক আৰু মোগলক খেদিবৰ বাবে প্ৰতিজন সুস্থ সবল অসমীয়াই ৰণুৱাৰ লেখত নাম দিব লাগিব। এই বাহিনীৰ প্ৰশিক্ষণ মই নিজেই দিম। হয় স্বৰ্গদেউ, মোৰ দৃষ্টিত আগৰজনা ৰাজমন্ত্ৰী মোমাই তামুলী বৰবৰুৱাদেৱৰ নুমলীয়া সন্তান লাচিত দোলা কাষৰীয়া বৰুৱা সেনাপতিৰ বাবে যোগ্য হ'ব। বুঢ়াগোহাঁই ডাঙৰীয়াই উচিত বিবেচনাই কৰিছে। বুঢ়াগোহাঁই ডাঙৰীয়া, লাচিত দোলা কাষৰীয়াক ৰাজসভালৈ মাতি আনক আৰু সকলো অসমীয়া হাঁহিয়াল ডেকাক সাজু হ'বলৈ জনাই দিয়ক। যি ৰণুৱাই আখৰাত নিপুণতা দেখুৱাব পাৰিব মই তেওঁক নিজ হাতেৰে উপহাৰ দিম। কোন আছ? লাচিত দোলা কাষৰীয়াক ৰাজসভালৈ আহিবলৈ কোৱা হওক। তেতিয়া লাচিত আছিল জ্ঞানে গৰিমাৰে ৰণে কৌশলে পৰিপূৰ্ণ সাহসী সফল ডেকা। পিতাক মোমাই তামুলী বৰবৰুৱাৰ পৰা লৈছিল তেওঁ ৰাজনৈতিক জ্ঞান। দেশক ভাল পাইছিল, দেশৰ হকে যুঁজি মাতৃভূমিক সুৰক্ষিত কৰিবলৈ শৈশৱতে দৃঢ় প্ৰতিজ্ঞ হৈছিল তেওঁ। দুবাহুৰ অসীম শক্তি, সাহস, দেশপ্ৰেম, বুদ্ধিমত্তা আৰু অপৰিসীম ৰাজনৈতিক জ্ঞানৰ বাবেই অসমৰ প্ৰতিজন প্ৰজাৰ বুকুৰ আপোন চকুৰ মণি হৈ পৰিছিল লাচিত। লাচিত মই সাজিম সাজিম এখন অসম, কোনে পাদে বাধা দিব মোৰ দুচকুতে ৰখা সপোন, কোনে পাদে মচি দিব আকৌ সজাগ জনতা তুমি লোৱা এটিপন, সুবিধাবাদীৰ সতে মত নিদিবা মৰণ, প্ৰাণেৰে কোৱা হৃদয়েৰে কোৱা চিঅদি চিঅদি পৃথিৱী। পথে জয়ায় অসম ভুল, বাজক দবা বাজক শঙ্খ বাজক মৃদংখুল, অসম আকৌ উন্নতিৰ পথে জয়ায় অসম ভুল। হৃদয়েৰে কোৱা চিঅদি চিঅদি পৃথিৱীৰ খুনক জয়ায় অসমী, জয়ায় অসম, জয়ায় অসমী, জয়ায় অসম, জয়ায় অসমী, জয়ায় অসম, জয়ায় অসম।
নমস্কাৰ দুলা কাষৰীয়া বৰুৱা। নমস্কাৰ। স্বৰ্গদেউ কটকী আজি মোৰ ওচৰত অহাৰ সকাম। স্বৰ্গদেৱে আপোনাক ৰাজসভালৈ জৰুৰীভাৱে মাতি পঠিয়াইছে। মোক মাতিছে জৰুৰীভাৱে? কিন্তু কিয়? আপুনি গ'লেই সকলো গম পাব। তেন্তে পলম কিয়? বলক। স্বৰ্গদেউ চক্ৰধ্বজ সিংহৰ আমন্ত্ৰণত লাচিত আহি ৰাজসভা পালেহি। ৰাজসভাত লাচিত উপস্থিত হোৱাৰ সময়তে স্বৰ্গদেৱে লাচিতৰ আত্মসন্মানৰ এটি পৰীক্ষা কৰিলে। প্ৰণাম স্বৰ্গদেউ। ইমান হাঁহটো মই আজি ক্ষান্ত হোৱা লাচিত, মোক বাধা নিদিব স্বৰ্গদেউ। কুকুৰৰ ইমান হাঁহ মোক তাৰ মূৰটো লাগে স্বৰ্গদেউ। আগবাঢ়িবা লাচিত, লগোৱাৰ গাত হাত দিব নোৱাৰিবা। মোক হকা বাধা নকৰিব স্বৰ্গদেউ। দুলা কাষৰীয়া বৰুৱা, তুমি কি ভুল কৰিবলৈ ওলাইছা এবাৰ চিন্তা কৰি চোৱা লাচিত। ভুল মোৰ নাই হোৱা স্বৰ্গদেউ, ভুল আপোনাৰ, যি মোৰ দেশৰ বাবে উৎসৰ্গিত সেই সন্মানৰ পাগক মই যাৰ তাৰ হাতেৰে স্পৰ্শ কৰিবলৈ নিদিওঁ স্বৰ্গদেউ। আপুনি স্বৰ্গদেউৰ মুখে মুখে কথা ক'বলৈ সাহস ক'ত পালে? ইয়াত সাহসৰ কথা নাই, সন্মানৰ কথা আছে। য'ত সন্মানৰ কথা জড়িত হৈ থাকে তাত সাহসী হ'বই লাগিব। সি অকল মোকেই অপমান কৰা নাই, ৰাজচূড়াৰ সকলো দা ডাঙৰীয়াকে অপমান কৰিছে, সকলোৰে পূজনীয় স্বৰ্গদেউৰ সন্মান হানি কৰিছে। মই তাক কেতিয়াও ক্ষমা নকৰো। কিন্তু তুমি জনা উচিত লাচিত, তোমাৰ এই উদ্ধতালী স্বভাৱৰ বাবে তুমি প্ৰাণ হেৰুৱাব পাৰা। মই লুইত পাৰৰ ডেকা ল'ৰা স্বৰ্গদেউ, মৰণলৈ মোৰ ভয় নাই। তুমি পাৰিবা। লুইত পৰীয়া ডেকা ল'ৰা, স্বাধীন চিতীয়া ডেকা ল'ৰা, তুমি পাৰিবা স্বৰ্গদেউ। মোমাই তামুলী বৰবৰুৱাৰ তুমি যোগ্য পু। তোমাৰ বংশৰ মৰ্যাদা, দেশৰ মৰ্যাদা, স্বৰ্গদেউৰ মৰ্যাদা তোমাৰ হাতত অটুট থাকিব। লাচিত, মই তোমাৰ আত্মসন্মানৰ এটা পৰীক্ষা লওঁ। তুমি উত্তীৰ্ণ হৈছা। মোক ক্ষমা কৰিব স্বৰ্গদেউ। উঠা লাচিত, বিদেশী মোগলৰ হেঁচাত অসমৰ জলবায়ু, অসমৰ চেঁচা বতাহো তপত হৈ উঠিছে। স্বাধীন চিতিয়া নিচলা অসমীয়াই অসমৰ বুকুত মুকলি বতাহ ল'বলৈ নাপাই অতিষ্ঠ হৈ পৰিছে। যেনিয়েই কাণ পাতা তেনিয়েই একাষাৰী কথাকে মাথো শুনিবলৈ পাবা। সোণৰ অসম দেশ মোগলে ছাৰখাৰ কৰি পেলালে। লাচিত, বিদেশী মোগলক অসমৰ পৰা খেদিব লাগিব। মই সিহঁতক অসমৰ চাৰিধাপৰ পৰা বাজ কৰিহে এৰিম। কোৱাচোন লাচিত, কাৰ হাতত এই গুৰুভাৰ অৰ্পণ কৰো? স্বৰ্গদেউ, অসমত বীৰৰ অভাৱ হোৱা নাই, লাগে মাথো স্বৰ্গদেউৰ আদেশ আৰু আশীৰ্বাদ। অসমত একমাত্ৰ নায়ক আজি তুমি, তোমাৰ হাততে মই এই গুৰুভাৰ অৰ্পণ কৰিলো লাচিত। স্বৰ্গদেউ, পৰম পবিত্ৰ এই হেংদাঙৰ সহায়েৰে অসমীয়া জাতিৰ মৰ্যাদা তুমি ৰক্ষা কৰি অসমৰ পূৰ্ণ স্বাধীনতা পুনৰ ঘূৰাই আনিম। মই তোমাক বৰফুকনৰ বাপ দিম। হেংদাং, অসমীয়াৰ পবিত্ৰ হেংদাং, বিপদৰ লগৰী হেংদাং, স্বৰ্গদেউৰ আদেশ পালন কৰাত তুমি মোক সহায় কৰিব লাগিব। মোৰ আশা, মোৰ বাসনা কোনৰ অসম সুখ শান্তিৰ চাঁদ আনন্দত আকৌ মতলীয়া হৈ উঠক, বুঢ়া দুইতে পুনৰ নাচিবলৈ ধৰক। পৰম পবিত্ৰ এই হেংদাং হাতত লৈ দেশৰ নামত, ৰাইজৰ নামত আৰু গোসানীৰ নামত শপত খাইছো স্বৰ্গদেউ, দেহত এটোপাল তেজ থকালৈকে লাচিতৰ মুঠিৰ পৰা এই হেংদাং সুলকি নপৰে। হেংদাঙৰ কোবত বিদেশী মোগলৰ ডিঙি চিঙি লুইতৰ বুকুত উফৰি পৰিব। সতৰুৰ তেজেৰে নৈ বৈ যাব স্বৰ্গদেউ,
অসমত এটি বিদেশীৰ ঠাই নহব, এটি মোগলৰ ঠাই নহব। ফিৰোজ খা অসমৰ দায়িত্বত আছিল। ফিৰোজ খা এজন উদণ্ড, চৰিত্ৰহীন আৰু নিচাসক্ত ব্যক্তি আছিল। তেওঁ নিজ কৰ্তব্যৰ প্ৰতি আওকাণ কৰি চিৰাজী খাই কেৱল বাইজীৰ লগত ৰং তামাচা কৰি দিন অতিবাহিত কৰিছিল। চৈয়দ ছানা, আহোম ৰজাই খিলাধাৰী ঘাটৰ চুক্তিমতে ক্ষতিপূৰণ দিবলৈ অসন্মতি প্ৰকাশ কৰিছে। আহোম ৰজাই ক্ষতিপূৰণ দিব কৰবৰা? অৰ্ধ ৰাজ্যটো আমাৰ অধীনত। ক্ষতিপূৰণ দিবলৈ যদি অসমৰ্থ, তেনেহ'লে মোগলৰ দাবেদাৰী স্বীকাৰ কৰিলে আপত্তি কিহৰ? ইমান দিনৰ স্বাধীন জাতি এটাই ইমান সহজে বশ্যতা স্বীকাৰ নকৰে ফৌজদাৰ চাহাব। চৈয়দ ছানা, তুমি পাতছাৰ তামাম তাকত বেইজ্জত কৰিছা। তুমি পাতছাৰ নিমখ খাই নিমখ হাৰাম কৰিছা। ফৌজদাৰ চাহাব, তুমি পাতছাৰ বেতন ভোগী নফৰ হৈ অসম ৰজাৰ কাৰণে ওকালতি কৰিছা। মই সঁচা কথা কৈছো ফৌজদাৰ চাহাব। তুমি ভীৰু, কাপুৰুষ, বেইমান। মই ভীৰু হ'ব পাৰো, কিন্তু তুমি বাইজীৰ লগত নাচ গান কৰি দিনে ৰাতিয়ে চিৰাজী খাই দুশ্মনৰ শক্তিৰ পৰোৱা নকৰি নিজকে বৰ বীৰ বুলি ভাবিছা। মোক চম্ভালি কথা কবা চৈয়দ ছানা। তোমাৰ ভয়ত
তোমার বেপরোয়ার বাবে দিল্লির বাচ্চার গৌরব বিচ্ছত হানি হবলে দিব নোয়ারো ফিরোজ খা। তুমি মোক বেইমান ভাবিছা? তোমার অধীনস্থ সকল কর্মচারীরে এই অভিমত। খামোশ, সকল কথা ভালকৈ চিন্তা করে চাবা ফিরোজ খা। মহারাজ চক্রধ সিংহই কেবল ঘিলাধারী ঘাটর চুক্তিকে ভঙ্গ করে বহি থাকা নাই, তলে তলে মোগলের বিপক্ষে বিপুল আয়োজন করেছে। অসমীয়া সেনাই হঠাৎ মোগলক আক্রমণ করিব পারে, তার কারণে আমি তৈয়ার থাকিব লাগিব, নহলে আমার বিপদ আছে। বেইমান, নিমখ হারাম, অসমীয়া প্রজাই খাবলৈ নাপায় হাহাকার করে ফুরিছে, সিহতে আকো মোগলক আক্রমণ করে দেশ আজাদী করিব? চকুর নিমিষতে অসমৰ পর্বত পাহাড় ভাঙি জমিনের লগত সামিল করে পেলাব। সৈয়দ সানা, ফৌজদার ফিরোজ খার লগত দাগাবাজি করার উপযুক্ত সাজা দিন। এই কোন আছো? বাইজিক মাত, নাচ গানের আয়োজন কর। সাধারণ বাইজী নাছিল, রাজপুত কন্যা মদনাবতী, মোগলৰ বাবে আখতাৰী বাই। আহোমৰ চতুৰ কটকী জয়ানন্দই এই বাইজীৰ সহায়ত মোগলসকলক আক্ৰমণ কৰাৰ এক কৌশল তৈয়াৰ কৰিলে। বাইজীয়ে মোগলৰ সেনাপতিসকলক চতুৰতাৰে অধিক চিৰাজী খুৱাই অচেতন কৰে, আৰু সেই সুযোগতে জয়ানন্দই মোগলৰ হিলৈ কামানবোৰৰ নলীত পানী ভৰাই থয়। আসে নে বহু জন
সি আক্রমণ করেছে হেয়া অসমীয়া সেনার চিন্তা পা দুশ্মন আহি নিচেই ওসর পালেহি সৈয়দ থানা হুসিয়র কামান দাগা সব বরবাদ হয়ে গেছে ফিরোজ খান আমার বন্দুক কামানোর নলির ভিতর দুশ্মনে পানি ভরাই থৈছে পানি বন্দুক কামানোর ভিতর পানি ভয় নাই সৈয়দ থানা মোগলর হাতত এতিয়াও তলোয়ার আছে ততালিকে বন্দী করক দুয়োকে এয়ে নাকি অসমীয়ার লড়াইয়ের কানুন লচিত বরফুকন স্বর্গদেব চক্রধ্বজ সিংহই এই কথার বিচার করিব মোগল পাচার উমরাই অসম রচার ওসরত শির ঝুকাব নিবিচারে লচিত বরফুকন তোমার দরে এটা সামান্য বৃত্তই স্বর্গদেব চক্রধ্বজ সিংহর সাক্ষাৎ নোপোয়া ফিরোজ খান ইয়ার নোটিসে তুরন্তে পাব লচিত বরফুকন জনা আছে সৈয়দ ছানা জনা আছে অসমীয়ার এ শেষ যুজ নহয় তার বাবে লাচিত বরফুকন হাজো থাকিব ডিঙিয়া ফুকন মিৰি সন্দিকৈ ফুকন এওঁলোক দুয়োকে জতালিকে গড়গাঁৱলৈ পঠিওৱাৰ ব্যৱস্থা কৰক ষোল্লশ আঠষষ্ঠি চন পোন্ধৰশ নব্বৈ হওক ভাদ মাহত লাচিতে প্ৰথমবাৰৰ বাবে মোগলক আক্ৰমণ কৰে ফিৰোজ খা আৰু সৈয়দ ছানাক বন্দী কৰি গড়গাঁৱলৈ পঠোৱাৰ লগে লগে আহোম স্বৰ্গদেউ চক্ৰধ সিংহই মোগলৰ বৈশ্যতাক ওফৰাই মোগলৰ বিৰুদ্ধে ৰণসিঙা বজালে আহোম সেনাৰ মোগলৰ চাউনীত কৰা আক্ৰমণৰ বাতৰি দিল্লীৰ বাদশ্বাহ ঔৰংগজেৱৰ কাণ পালেগৈ তেওঁ এই পৰাজয়ৰ পুতক ল'বলৈ ৰজা ৰাম সিংহক অসম আক্ৰমণ কৰিবলৈ পঠালে আদেশ কৰক অম্বৰাধিপতি তুমি অসমীয়া সেনাপতি লাচিত বৰফুকনৰ ওচৰলৈ যোৱা তেওঁ কবা অতি শীঘ্ৰেই যেন তেওঁ মোক গুৱাহাটী অৰ্পণ কৰে ইয়াৰ পূৰ্বে আলিয়াৰ খা আৰু মোমাই তামুলি বৰবৰুৱাৰ মাজত যি সন্ধি হৈছিল সেই সন্ধি মতে অসুৰৰ আলি আৰু পৰ নদীকে অসম ৰাজ্য আৰু মুছলমান ৰাজ্যৰ সীমা বন্ধা হৈছিল সেই সন্ধি মতে গুৱাহাটী আমাৰ বাদশ্বাহৰ অধীনত আৰু লাচিতক আমাৰ সৈন্যৰ শক্তিৰ কথা কৈ দিব ভয়ম্বৰা মই লগত অহা ত্ৰিশ হাজাৰ পদাতিক ওঠৰশ অশ্বাৰোহী পঁচিছ হাজাৰ গাড়ী আৰু একচল্লিছখন ৰণতৰীলৈ যে আপুনি সম্পূৰ্ণ সাজু হৈ আহিছে সেই ভয় দেখুৱাই তেওঁক মানসিকভাৱে ভয় খুৱাম বঢ়িয়া আৰু কবা তেওঁলোকে বাদশ্বাহৰ চৰ্য বীৰ্যৰ ক্ষমতাৰ একো ভোকে নাপায় বাদশ্বাহে মোক অসমীয়া জাতিক কাতৰ পৰা উলিয়াই সভ্যতাৰ অলপ পোহৰ দেখুৱাবলৈ পঠাই দিছে ৰাম সিংহৰ অহংকাৰ পৰাক্ৰম আৰু অসমীয়া জাতিক কৰা তাচ্ছিল্যতাৰ প্ৰস্তাৱ লৈ পণ্ডিত ৰাও লাচিতৰ ওচৰ পালেগৈ আৰু কোৱা কি কৈছে তোমাৰ ৰাম সিংহই যদিহে গুৱাহাটী এৰি নিদিয়ে বাৰ বছৰ যুদ্ধ কৰিম বুলি সাজু হৈ আহিছো যুদ্ধ দিবলৈ আহোমৰ আহিলা পাতি নাই যদি আমালৈ খুজি পঠাওক আমি দিম এই যে টোপোলাটো দেখিছে ইয়াত যিমান আফুগুটি আছে ৰাম সিংহৰো সিমান সৈন্য আছে হেতেকে গুৱাহাটী এৰি দিয়াটো আহোমৰ বাবে মংগল ৰাম সিংহই লাচিতক ভয় খুৱাব বিচাৰিছে হয়তো সি নাজানে অসমৰ সন্তান অসমৰ ৰণুৱা ইমান ভয়াতুৰ নহয় আৰু তুমিও এই টোপোলাটো লৈ যোৱা আৰু ৰাম সিংহক দি ক'বা অসমৰ সৈন্যৰ যুঁজৰ আহিলা পাতিৰ অভাৱ হোৱা নাই আমাৰ সৈন্যৰ লক্ষণ এই টোপোলাৰ ভিতৰত থকা একাদলি বালিৰ নিচিনা যোৱা মই কিন্তু কথাটো বৰ সুবিধাজনক দেখা নাই সেনাপতি সিহঁতৰ লগত যুঁজিব পৰাকৈ আমাৰ শক্তি একেবাৰে সীমিত কেৱল শক্তিৰেই নহয় চতুৰতায়ো ৰণ জিকিব পাৰি ৰাম সিংহক ৰঙা মাটিৰ পৰা সাজু হৈ গুৱাহাটী পৰ্যন্ত বিনা বাধাই আহিবলৈ দিয়ক ৰাম সিংহৰ ধাৰণা হওক অসমীয়া ৰণুৱাবোৰে মোগলৰ প্ৰবল আক্ৰমণত তিষ্ঠিব নোৱাৰি পলাইছে তেনে কৰিলে শত্ৰুৱে মনত বলহে পাব বৰফুকন ডাঙৰীয়া যুঁজ নকৰাকৈ দেশখনক সিহঁতৰ হাতত এৰি দিবনে মোগলৰ তুৰুক চোৱাৰ সেনাৰ লগত আমাৰ সীমিত সেনাই বেছি পৰ থাউৰিব নোৱাৰিব বুঢ়াগোহাঁই ডাঙৰীয়া গড়ৰ ভিতৰৰ পৰা আমি যুঁজ কৰিব লাগিব
সেইখিনিতে ভেটিবলৈ হলেতো আমাৰ গড় নাই। এটা কাম কৰিব লাগিব, গুৱাহাটীৰ পৰা 3 কোৰকমান পশ্চিমে আৰু এটা নতুনকৈ গড় বান্ধি উলিয়াব লাগিব। আপোনাৰ মূৰৰ বিকাৰ হোৱা নাই? এইটো ৰাম সিংহ আহি হাজোৰ সমীপত গুৱাহাটী পাওঁ পাওঁ হলি, এতিয়া নতুনকৈ গড় বান্ধিবলৈ সময় ক'ত? সময় ক'ত? আজি গোটেই নিশা যে পৰি আছে বুঢ়াগোহাঁই ডাঙৰীয়া। কিন্তু কোনো কিন্তু নাই, স্বৰ্গদৈ আমাক যুঁজলৈ পঠাইছে, বহি ভোজ খাবলৈ নহয়। বুঢ়াগোহাঁই ডাঙৰীয়া, আপুনি চিন্তা নকৰিব, কাইলৈ বেলি উঠাৰ লগে লগে দেখিবলৈ পাব লাচিতে গড় সাজু কৰি তুলিছে। শৰাইঘাট, এই শৰাইঘাটতেই ৰাম সিংহৰ ৰণুৱাৰ সৈতে অসমীয়া যুঁজাৰুৰ শক্তি পৰীক্ষা কৰা হ'ব। শৰাইঘাটৰ ৰণেই অসমৰ ভৱিষ্যত নিৰ্ণয় কৰিব। লাচিতৰ নিৰ্দেশ মৰ্মে গুৱাহাটীৰ পৰা 3 কোৰকমান পশ্চিমে এটি গড় নিৰ্মাণ কৰিবলৈ লোৱা হ'ল। সময় যে একেবাৰেই নাই, নিশাটোৰ ভিতৰতে গড় নিৰ্মাণ কৰি উলিয়াবই লাগে। সতৰুৱাহি সাজু পালেহি, অসমীয়া বনুৱাসকল পূৰ্ণ উদ্যমেৰে গড় বন্ধাত লাগি গ'ল। বৰ ভাগৰ লাগিছে অ। বনুৱাবোৰে কাম কৰি কৰি অবশ হৈ পৰিছে, হ'ব অলপ জিৰণি লওক, ৰাতিও বেছি হোৱা নাই, পুৱালৈ এতিয়াও বহুত সময় আছে, ময়ো ইয়াতে অকণমান জিৰণি লৈ লওঁ। সকলো দেখোন শুই আছে, ইফালে ঘৰৰ কাম আজা হৈ পৰি আছে। সকলো নিশ্চিন্ত মনে শুই আছ, ইফালে বিদেশী মোগল আহি বাৰীৰ ঢাপ পালেহি। ঐ উঠ, কাইলৈ অসমৰ ভৱিষ্যত একমাত্ৰ এই ঘৰটোৱেই। ঐ উঠ, অসমৰ মানুহৰ জীৱনক লৈ হেতালি খেলিছ, তহঁতক মই কেতিয়াও ক্ষমা নকৰো। মোমাই,
বৰফুকন ডাঙৰীয়া, আপুনি কেতিয়া আহিলে? মোমাই, এয়া কি তোমাৰ দায়িত্ব পালন কৰিছা? সমুখত সতৰুক ৰুদিবলৈ গড় নিৰ্মাণ নকৰি বনুৱাবিলাকক তুমি শুবলৈ দিছা আৰু নিজেও শুই আছা। তোমাৰ দৰে মানুহৰ অসমত কোনো প্ৰয়োজন নাই। কোনো ক্ষমা নাই, কোনো দয়া নাই। দেশতকৈ মৌমাই ডাঙৰ নহয়। লাচিতৰ এনে ৰুদ্ৰমূৰ্তি দেখি অসমীয়া সেনাৰ চকুৰ টোপনি হৰিল। ততাতৈয়াকৈ সকলোৱে গড় বন্ধা কামত লাগিল। অৱশেষত সূৰ্য উদয়ৰ আগতে গড় সম্পূৰ্ণ হৈ উঠিল। পুৱাৰ ভাগত মানসিংহ আহি নতুন গড় দেখি তবধ মানিলে। যুদ্ধ আৰম্ভ হ'ল। মোগলে গড় পাৰ হোৱাটো দূৰৰে কথা, গড়ৰ ওচৰেই চাপিব নোৱাৰিলে। ৰামসিংহ যুঁজত হাৰিল। ৰামসিংহ কিন্তু ইমানতে হাৰ মনাবিৰ নাছিল। আগিয়াথুৰিৰ যুদ্ধ ধৰাৰ পাছত তেওঁ নাৱেৰে আক্ৰমণ কৰিবৰ বাবে লুইটেৰে আগুৱাবলৈ ধৰিলে। সেই সময়তে লাচিত নৰিয়াত পৰিল। তীৰ কপে জ্বৰ উঠি তেওঁ বিচনা ল'লে। লাচিতৰ অনুপস্থিতিত অসমীয়া সেনাই নিৰুৎসাহী হৈ পিছুৱাই আহিব ধৰিলে। আপুনি হেন জ্বৰ গাইছে বৰফুকন ডাঙৰীয়া, এতিয়া বৰ ভাল পাইছেনে? শৰীৰ বৰ দুৰ্বল হৈ পৰিছে বুঢ়া গোহাঁই ডাঙৰীয়া। উপৰিমিত পৰিশ্ৰম কৰাৰ বাবেই তেনে হৈছে। আজি ভালকৈ জিৰাওক, মনে মনে পাতিত পৰি শুই থাকক। মনে মনে পাতিত পৰি শুই থাকিবলৈ মই মমাইক কথা নাছিলো। এইবোৰ এতিয়া এৰক, আপোনাৰ শৰীৰৰ ফালে মন কাণ দিয়ক। অপৰিমিত পৰিশ্ৰম কৰিও লাচিতৰ শৰীৰ নাভাঙে, অসুখেও মোক একো কৰিব নোৱাৰে। কিন্তু লুইতে যদি উজাই অহা মোগলক বাধা দিয়াত আহোম বিফল হৈছে, সেই বাৰ্তা পাইহে মই চিন্তিত হৈ পৰিছো। বৰফুকন ডাঙৰীয়া, বৰফুকন ডাঙৰীয়া, ৰণৰ খবৰ গুৰুতৰ। ৰণৰ খবৰ গুৰুতৰ? কি হৈছে, কি হৈছে ক? মোগলৰ সৈন্য আহি লুইতৰ উত্তৰে শৰাইঘাটৰ কোচ পালেহি। তাতে আমাৰ আৰু মোগলৰ সৈন্যৰ মাজত তয়া ময়া ৰণ হ'ল। কিন্তু কিন্তু কি? কিন্তু মোগলৰ আক্ৰমণত অসমীয়া ৰণুৱাসকল দিহা দেহি পলাব ধৰিছে। বহু সংখ্যক অসমীয়া ৰণুৱাই প্ৰাণ হেৰুৱাইছে। গোটেইখন লুইতৰ বুকু তেজেৰে ৰাঙলী হৈ পৰিছে। জয় বাচ্চা অৰঞ্জম! জয় ৰামসিংহ! জয় বাচ্চা অৰঞ্জম! মই আৰু বহি থাকিব নোৱাৰো। আমি থাকোঁতে আপুনি এই নৰিয়া গাৰে কেলেই যুঁজ কৰিবলৈ যাব লাগিছে? নাই নাই বুঢ়া গোহাঁই ডাঙৰীয়া, মোক লৈ বলক পলম নকৰিব, পলম নকৰিব। পলম কৰিলে ভয়ংকৰ বিপদ হ'ব। মই অসমীয়া ৰণুৱাৰ বিলাই শুনি থাকিব নোৱাৰো। লুইতৰ বুকুলৈ লৈ বলক, লৈ বলক মোক লুইতৰ বুকুলৈ, পলম নকৰিব। নৰিয়া দেহাৰে লাচিত বৰফুকন নাৱত উঠিলগৈ। সেনাপতিৰ উপস্থিতিত অসমীয়া সেনাৰ তেজ দুগুণে উঠলি উঠিল। সকলোৱে প্ৰাণে প্ৰণে যুঁজিবলৈ লুইতৰ বুকুত নামি পৰিল। হিলৈ বৰটোপৰ শব্দই মেঘৰ গৰ্জনকো তল পেলালে।
বুকুত উজায় আহিস বর্ষা করিস লুইতরে বুকুত উজায় আহিস বর্ষা করিস আজি খরাই ঘাত তেজে ধুম লাচিতে কইছো মই লাগে আবেগ নে থাকু কাদই যদি হেতু ভাবনা করিস কচু কথা দিমে গেখ বুলিলে নেলাগে আবেগ নে থাকু কাদই ভাবনা করিস কচু কথা দিমে গেহতকৈ ডাঙৰ নহয় মোমাই বুৰঞ্জী জানিও আহিছ সোমাই মোৰ আইৰ বুকুত ভৰি আমি ভাগ ভাগ কৰো বুলি ভাবিছ কেটা দিম কৌ কেটা দিম কৌ কেটা দিম বৰটোপৰ গুলী লাগি হেজাৰ হেজাৰ মোগল লুইতৰ বুকুতে মৃত্যু হ'ল বৰফুকনৰ যুদ্ধৰ কৌশল দেখি ৰামসিংহই তবন মানিলে উপায়হীন হৈ তেওঁ লুইতৰ বুকুৱেদি ভটিয়াই পলায়ন কৰে যোৱাৰ পথত ৰামসিংহই কৈ যায় বৰফুকন বৰফুকন তুমি সামান্য লোক নহোৱা একে ৰাতিৰ ভিতৰত তুমি গড় নিৰ্মাণ কৰি গড় ভাঙিবলৈ কোনো ঠাইতে চিত্ৰ নাই প্ৰত্যেক অসমীয়া সৈন্যই নাও বাব পাৰে ধনুকাৰ মাৰিব পাৰে কামান চলাব জানে এনে পাকৈত সৈন্য ভাৰতবৰ্ষৰ কতো দেখা নাপাব বৰফুকনৰ দৰে সুদক্ষ সেনাপতি অসমৰ বাবে গৌৰৱ ধন্য অসম ধন্য অসমীয়া ৰণুৱা ধন্য সেনাপতি লাচিত বৰফুকন 1671 চন 1592 শকৰ চ'ত মাহৰ 23 তাৰিখ শৰাইঘাটৰ যুদ্ধত লাচিতৰ জয় হ'ল অসমৰ জয় হ'ল বিশ্ববাসীয়ে দেখিলে অসমীয়া সেনাৰ পৰাক্ৰম বীৰত্ব আৰু বুদ্ধিমত্তা নিজৰ জীৱনকো তুচ্ছ কৰি নৰিয়া দেহাৰে যুদ্ধ কৰি লাচিতে প্ৰমাণ কৰিলে যে দেশেই স্বৰ্গ লাচিত বৰফুকনে হৈছে অসমৰ মহানায়ক সৰ্বশ্ৰেষ্ঠ দেশপ্ৰেমিক আৰু মহাবীৰ শৰাইঘাটে লাচিতক অমৰ কৰিলে অসমীয়া যেতিয়ালৈকে জীয়াই থাকিব তেতিয়ালৈকে লাচিতো জীয়াই থাকিব অসমীয়াৰ ঘৰে ঘৰে লাচিতক পূজা কৰিব বৰ্তমান কালত অসমত পুনৰ যেন লাচিতৰ প্ৰয়োজন হৈছে আকৌ যেন উদ্ধাৰ কৰিব অসমীয়াক বিপদৰ পৰা কোন হ'ব লাচিত লাচিত কোনে ৰুধিব সতৰুক লাচিতৰ আত্মাই যেন মৈদামৰ পৰা চিঞৰি চিঞৰি কৈছে মই লাচিতে কৈছো মোৰ সঘনাই নাম নোৱালুইত পৰিয়া ডেকা দল
মই লাচিতে কৈছো মোৰ সঘনাই নাম লোৱালুই কৰিয়া ডেকা দল কোনে কাঢ়ি নিলে বাৰু সবে প্ৰেমৰ গীত ধৈৰ্য সাহস আৰু দুবাহুৰ বল কোনে কাঢ়ি নিলে বাৰু সবে প্ৰেমৰ গীত ধৈৰ্য সাহস আৰু দুবাহুৰ বল মই লাচিতে কৈছো মোৰ সঘনাই নাম লোৱালুই কৰিয়া ডেকা দল মই লাচিতে কৈছো মোৰ সঘনাই নাম লোৱালুই কৰিয়া ডেকা দল শত শত শহীদৰ আত্মাই আহি মোৰ মৈদা মাগুৰিছে বিনমি তুমি শত শত শহীদৰ আত্মাই আহি মোৰ মৈদা মাগুৰিছে বিনমি তুলি সকলোৱে কৈছে হি দেশ জাতি সমাজত হক প্ৰতাৰক বোৰ চিনাকি বুলি বুকুলে বান্ধৈ মোৰ দিওঁ কিনো সমিধান কদা নাই আজি মোৰ তেজে তলমল বুকুলে বান্ধৈ মোৰ দিওঁ কিনো সমিধান কদা নাই আজি মোৰ তেজে তলমল মই লাচিতে কৈছো মোৰ সঘনাই নাম লোৱালুই কৰিয়া ডেকা দল মই লাচিতে কৈছো মোৰ সঘনাই নাম লোৱালুই কৰিয়া ডেকা দল মহাবীৰ লাচিত বৰফুকন আমি বিশেষভাৱে কৃতজ্ঞতা জনাইছো ফাদাৰ ৰেজিমণি জয়ন্তনাথ আৰু সৌমিত্ৰ পূজাৰীৰ লগতে নাটকখনৰ লগত জড়িত সমূহ শুভাকাংক্ষীলৈ নাটখনিৰ পাৰ্শ্বকণ্ঠত মুক্তাৰুল হুছেইন চন্দন ঠাকুৰ মানস বৰঠাকুৰ প্ৰশান্ত হাজৰিকা বীৰিঞ্চী দত্ত গায়ত্ৰী দেৱী ঈশানী ভট্টবৰুৱা সানভী দেৱী আৰু দীপক নাথ পোহৰ সমীৰণ দত্ত আৰু উত্তম বৰদলৈ দৃশ্যসজ্জাত দিব্যজ্যোতি বৰা আৰু মাধুৰ্য টুংঘুঙীয়া ৰূপসজ্জা আৰু সাজসজ্জা বিপণ দত্ত বাণীবন্ধন পালছ এ ভি ষ্টুডিঅ যোৰহাট নৃত্য পৰিচালনা হৰত বাপী শইকীয়া সহযোগী সুমন শইকীয়া কৃষ্ণা শইকীয়া কৰিশ্মা দিহিঙীয়া পূজা গগৈ আৰু মুন্না দাস আবাহ সংগীত সঞ্জীৱ চিকু নাটখনিৰ সামগ্ৰিক পৰিকল্পনা মুক্তাৰুল হুছেইন নাট্যৰূপ আৰু পৰিচালনা দীপক নাথ মোৰ সঘনাই নাম লোৱা লুই কৰিয়া ডেকা দল মই লাচিতে কৈছো মোৰ সঘনাই নাম লোৱা লুই কৰিয়া ডেকা দল We would like to thank Sir Deepak Nath, Sir Sarat Papi Saikya and Sir Sanjeev Chikhu in our traditional way for making this dance drama a great success. মুক্তাৰুল হুছেইন ইয়াত নাহিলে মই বেয়া পাম মুক্তাৰুলৰ অসীম অৱদান আছে মুক্তাৰুল মুক্তাৰুল নহ'লে এই নাটকখন কেতিয়াও নহ'লহেঁতেন
এইখিনি সুবিধা দিয়াৰ কাৰণে আমাৰ সকলোকে মই বফাদাৰ ৰেজিমেণ্টলৈ মই ধন্যবাদ দিছোঁ আৰু সমগ্ৰ বাগচুং ডন বস্কৰ শিক্ষক শিক্ষয়িত্ৰীসকলক আমি অশেষ ধন্যবাদ দিছোঁ আৰু আমাৰ এই জীৱন্ত বীৰজনক সমগ্ৰ ভাৰতবাসীৰ লগতে বিশ্ববাসীক চিনাকি কৰি দিয়াৰ যি প্ৰয়োজন আছে সেই প্ৰয়োজনটো আজি এই ডন বস্ক বিদ্যালয়ৰ পৰাই আৰম্ভ হওক তাৰে আমি কামনা কৰিছোঁ এটাই কথা কওঁ আমাক লাচিতক আকৌ লাগে পুনৰ লাচিত ঘূৰাই আহিব আমাৰ অসমলৈ আমি আশা কৰিছোঁ তাকেই জয় অসম